नमस्कार बंधु बान्धवी स्वागत आमार यूट्यूब चेनेल मेट्रिक दिया प्रार्थी भल खबर आज भल खबर तो जून माहर प्रथम सप्ताह मेट्रिकर फलाफल घोषणा करा हब एक कथा आज घोषणा करिले डॉक्टर हिमंत विश्व शर्माए हिमंत विश्व शर्माए घोषणा करार लगे लगे इतना अक सेबाए तारीख तो दिबलैसे बाकी आसे आज हिमंत विश्व शर्मा डांगरिया कि कले आपनलोगक मैं भिडिओ क्लिप तो शुना दिछो ব্যক্তিগতভাৱে বিচাৰোঁ আৰু সেই কথাটোকে আমাৰ শিক্ষক সমাজৰ লগত আলোচনা কৰি আছোঁ জুন মাহৰ প্ৰথম সপ্তাহত মেট্ৰিকৰ ৰিজাল্ট দিব তাৰপিছত এডমিশ্যন হ'ব 10 আৰু 12ৰ ক্লাছখিনি যাতে আমি সোনকালে আৰম্ভ কৰিব পাৰোঁ তাৰ কাৰণে আমি চিন্তা কৰি আছোঁ লাহে লাহে যিহেতু স্কুল আৰম্ভ হ'লেও 15 জুনৰ আগত আৰম্ভ নহয় আৰু 15 জুনলৈকে অসমৰ বাহিৰৰ পৰা অহা মানুহৰ সংখ্যা কমি যাব গতিকে গোটেই বস্তুটো এটা পৰিকল্পনাৰ ভিতৰত ৰখা হৈছে 10 জুনৰ পিছত যদি অসমৰ বাহিৰৰ পৰা মানুহ আহে সেগা চুৰুকাকৈহে মানুহ আহিব যাক আমি হোটেল আদিত ৰাখি থ'ব পাৰিম গতিকে স্কুল কলেজ খোলাৰ ক্ষেত্ৰত কোৱাৰেণ্টাইন চেণ্টাৰ বাধা নহয় তেনেকুৱা আমি ব্যৱস্থা কৰিম মইতো ব্যক্তিগতভাৱে বিচাৰোঁ যে 10 আৰু 12ৰ ক্লাছ 15 জুনৰ পৰাই আৰম্ভ হ'ব লাগে কিন্তু এই ক্ষেত্ৰত যিহেতু স্কুল আৰু কলেজ ভাৰত চৰকাৰৰ ফালৰ পৰা বন্ধ কৰা হৈছে তেখেতসকলে খুলি নিদিয়ালৈকে আমি ইয়াত প্লেনিংটো কৰিব নোৱাৰোঁ গতিকে 1 তাৰিখে তেখেতসকলৰ পৰা যেতিয়া আমালৈকে পত্ৰ আহিব তাৰ ভিত্তিত আমি সিদ্ধান্ত ল'ব লাগিব মনোবাণীয়ে কলে এইটো যথেষ্ট ভাল খবৰ জুন মাহৰ প্ৰথম সপ্তাহতে ঘোষণা হ'ব মেট্ৰিকৰ ফলাফল এই ভিডিঅ'টো আপোনালোকে যিখিনি এবাৰ মেট্ৰিক দিছিলে সেই ল'ৰা ছোৱালীখিনিক আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ কথাটো জনাই দিব পাৰে ইয়াৰ আগতো মই এটা ভিডিঅ' বনাইছিলোঁ সেইটোতো ভিডিঅ'টো কোৱা হৈছিল যে জুনৰ প্ৰথম সপ্তাহতে ঘোষণা কৰা হ'ব আৰু সেইটো সঁচা অৰ্থত পৰিণত হ'ল কাৰণ মই এজন সেৱা সঞ্চালক মহোদয় এটা অডিঅ' ক্লিপৰ যোগেদি সেই ভিডিঅ'টো বনাইছিলোঁ বন্ধুবান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই ভিডিঅ'টো কেনে পালে জনাব আৰু আশাবাদী আৰু যিটো যিদিনাখন ডেট ফিক্স কৰিব সেৱাই সেইদিনাখন মই এটা ভিডিঅ' যোগে আপোনালোকক জনাই দিম যে কোন ডেটত ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু লগতে জনাই দিম কোনকেইটা ৱেবছাইটত উপলব্ধ হ'ব আপোনালোকে ৰিজাল্টটো কেনেকৈ চাব পাৰিব মেছেজৰ যোগেদিও আপোনালোকে ৰিজাল্ট চাব পাৰিব যিহেতু আগতো মেছেজৰ যোগেদি চাব পাৰি বৰ্তমানো আপোনালোকে মেছেজৰ যোগেদিয়ে ৰিজাল্টো চাব পাৰিব মেছেজ কৰাৰ লগে লগে আপোনালোকৰ মোবাইলে নেক্সট ৰিপ্লাই আহিব আপোনালোকৰ ৰিজাল্টটো এটা সম্পূৰ্ণ ওলাই যাব আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ।